মোৰ ৰুমৰ খিৰিকীৰে দেখা ভিউটো আপোনালোকক দেখাই লৈছোঁ আজি, যিহেতুকে আজি মই বহুত দিনৰ মূৰত ৰাতিপুৱা সোনকালে উঠিছোঁ, সেইকাৰণে নিজেও চাইছোঁ আপোনালোককো দেখাইছোঁ। ধুনীয়া লাগিছে নহয়নে? ঘাঁহখিনি ধুনীয়াকৈ দীঘল হৈ আছে আৰু ৰাতিপুৱা সোনকালে উঠি এনেকুৱা এটা পৰিৱেশ খুব বেছি ভাল লাগে নহয়নে? গুড মৰ্ণিং কৈ দিয়া, কলৈ যোৱা তুমি? নামত কি লাগিল দিয়া? তুমি ৰাতিপুৱাই ক'লে যা যে ইমান সোনকালে কিয় উঠিলে? মোৰতো পোৱাছে, কেলৈ উঠিলে আজি ৰাতিপুৱাই? ক'লৈ যাবা এতিয়া কৈ দিয়া। গুড মৰ্ণিং এভৰিৱান, আপোনালোক সকলোকে মই নতুন এটা ব্লগলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আপোনালোক সকলো ভালে আছে হয়নে? ভালনে সোধাচোন। আজি ৰাখি বন্ধন, একচুৱেলি কালিয়ে সকলোৱে পিন্ধাই মেলি আজৰি হ'ল। আজি ৰাতিপুৱাই এতিয়া 7 বাজিছে, ইহঁতৰ স্কুল আছে, যাক পিন্ধাম। দেখুৱাই থাকিব আপোনালোকক ব্লগ, তেতিয়াহ'লে মোৰ লগতে সিহঁতৰ মানে বেলেগ এটা বিল্ডিঙত আছে, সিহঁতৰ ৰুমলৈ যাম। শেষৰলৈকে চাই থাকিব কৈতে, আৰু আমাক লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰি দিব, আৰু কি কৰি দিব কৈ দিয়া, ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো ন। কৈ হাই কৈ দিয়া, কৈ দিয়া আকৌ বেয়া পাইছা? প্ৰণামী ভাগি দিছে, সেইজনী প্ৰণামী দিছে, সেইফালে প্ৰণামী এইজনী, সেইজনী প্ৰণামী, সেইফালে চা সেইজনী, এইজনী প্ৰণামী, গুড মৰ্ণিং কৈ দিয়া, সেইফালে সেইফালে গুড মৰ্ণিং কৈ দিয়া। কেনেকুৱা লাগিছে? আমি এতিয়া পাই গ'লোহি মীনাক্ষী বাহঁতৰ ৰুম। তাই পিছে এতিয়া সোমাবলৈ নিবিচাৰিছে, মনটো অকণমান দুখী দুখী। নেযায় নেযায় ভিতৰলৈ। এইগৰাকী মীনাক্ষী বা ভালকৈ তেওঁক দেখুওৱা হোৱাই নাই অৱশ্যে। মই আনিছিলোঁ চাকি, ধূপো আনিছিলোঁ। কি কৰিবা এইটো চোৱা, ৰাখি পিন্ধোৱা নিয়মবিলাক মই বৰ বিশেষ নাজানো, কাৰণ মোৰ ৰাখি পিন্ধোৱা এনেধৰণৰ এক্সপিৰিয়েঞ্চ নাই। মই আগতে পিন্ধাইছোঁ যদিও সিহঁতক এনেকৈ ৰাখিডালে পিন্ধাই দিছোঁ। এইখিনিতে কৈছোঁ ৰাখি পিন্ধোৱা মোৰ এই খবৰ নোলোৱা সেই ভাইটিকেইটাই ৰাখি বন্ধনৰ শুভেচ্ছা দেৰিকৈ হ'লেও দিছোঁ, ভালে থাকক সিহঁতি। আৰু ছোৱালী হ'লে ময়ে কামবিলাক কৰিবলগীয়া হৈছোঁ, কাৰণ তাই সৰু হৈ আছে যিহেতুকে তাই এইবিলাক কৰিব নোৱাৰে। আৰু লগতে মীনাক্ষী বায়ে নিয়মবিলাক শিকাই গৈ আছে আৰু মই কৰি গৈ আছোঁ। এতিয়া পিন্ধাই দিয়া, দাদা দাদা সৰু দাদা তালে
ऐसे नहीं हाथ में दे दो सुनो के हाथ में दे दो सुनो দাদা দিয়ে দিতে দাদা তোমার দিতে ভালো থাকিবা দে কইদা দাদা তেওঁলোকৰ জম্মুৰ পৰাও পাৰ্চেল কৰি বহুত ৰাখি পঠাই দিছে মিনাক্ষীপে পিন্ধাই দিছে সকলোবোৰ ইয়াতে মোৰ ছোৱালীজনী প্ৰায় ধুনু বুলি মাতে মানে হৈ গ'ল কি কৰিছা সুধিছে অ ককাই আকক ফটো মাৰি দে ডাঙৰটো বৰ বিশেষ লাগি নাথাকে তাইৰ লগত পিছে তাই আকৌ ডাঙৰটোৰ ওচৰলৈ কি ধুনীয়াকৈ গৈছে সেইহেতে মোক ফটো এখন ভালকৈ মাৰি দিছে মিনাক্ষী বাইৰ হাজবেণ্ড ভালকৈ দেখুওৱা নহ'ল কি লিখিছে অ বল আঁকিছে অ বল লিখিছে বুলি নাপায় আঁকিছে গাড়ী আহিলে হ'বলা পায় মাছ এই ভিডিঅ'টো মই কোন পাকত থিয়কৈ কৰিলোঁ নিজে গম নাপালোঁ সেইকাৰণে ভালো লগা নাই ৰাখি পিন্ধাই শুই দিলে ছোৱালীক যিহেতুকে তাই আজি বহুত সোনকালে উঠিলে ইমান সোনকালে তাই কেতিয়াও নুঠে মানে যিহেতুকে ৰাতি দেৰিকৈ উঠিছে আৰু মই মাতটো সৰু সৰুকৈ মাতিছে কাৰণ তাই শুই আছে ফাইনেলি আমি ৰাখি পিন্ধাই আহিলোগৈ আজি ব্ৰেকফাষ্ট তাতে কৰি অহা নিচিনা হ'ল মানে তাতে চাহ তাহ তাতে খোৱা নিচিনা হ'ল খালী পেটেৰে আছিলে মানে চিধাই শুই উঠিছোঁ আৰু গা পা ধুই আজৰি হৈ তালৈকে গৈছোঁ ছোৱালীও আগতে কোনো দিন নুঠে কিন্তু আজি মই উঠি উঠিলে তাইও সাৰ পাই গ'ল কিন্তু তথাপি টোপনি টোপনিৰ ভাৱ এটা আছিলে মইতো নুঠিব বুলিয়ে ভাবিছিলোঁ যেনে তেনে উঠিলে গ'লোঁ আৰু তেখেতলৈ ব্ৰেকফাষ্ট আজি দিয়ে পঠিয়ালে মিনাক্ষী বাই মিনাক্ষী বা খুব বেছি মৰমীয়াল এগৰাকী মানুহ তেওঁ মংগলদৈ জীয়াৰী কিন্তু বিয়া হৈছে তেখেতলৈ জম্মু কাশ্মীৰলৈ জম্মুলৈ এতিয়া তেওঁ ইয়াতে লগ পাইছোঁ খুব ধুনীয়া খুব মৰমীয়াল এগৰাকী মানুহ তেওঁৰ দুটা ল'ৰা আছে তেওঁলোকৰ দুটাকে যিহেতুকে আমাৰ ছোৱালীৰ লগত লাগি থাকে সৰুতে বিশেষকৈ বৰ ধুনু ধুনু চুই থাকে কিন্তু ধুনুটো তেওঁলোকৰ ধনু নিচিনা হয় শুনি ভাল লাগে সি অসমী অলপ অলপ শিকিছে সৰুতে ডাঙৰটো ইমান ইণ্টাৰেষ্ট নাই গতিকে জম্মুৰ মানুহ নহয়নে আইতাকে যিহেতুকে অসমীয়া কয় সেইকাৰণে সৰুতে অকণমান ইণ্টাৰেষ্ট হৈছে এতিয়া আইতা মাতে বাকী ডাঙৰটো ইমান ইণ্টাৰেষ্ট নাই বাকী ছোৱালী এবাৰ প্ৰথম ৰাখি বন্ধন প্ৰথম মানে যোৱা বছৰ কৰি পাইছে কিন্তু যোৱা বছৰ তেনেকৈ পিন্ধোৱালে আৰু আমাৰ গাঁৱত বা আমাৰ ঘৰত ইমান বেছি এইবিলাক নিয়ম যিহেতু নাই কিন্তু মই যিহেতুকে শংকৰী শিশু বিদ্যা নিকেতনত পঢ়িছিলোঁ তিনি বছৰ তাতে ৰাখি বন্ধন খুব ধুনীয়াকৈ পাতে সেয়া আমাৰ আবেগ সকলোৱে জানে তাত থকা ল'ৰা ছোৱালীসকলে আজিৰ দিনটো কিমান বেছি মানে ভাল লগা দিন আগদিনা যিজন ছাৰৰ পৰা মাৰ খাইছিলোঁ এইটো আমনি একদম এনেকুৱা হৈ গৈছিলে যাৰ যাৰ মনত আছে মোৰ ভিডিঅ' চোৱাই অভিজ্ঞতা কৰি দিব আৰু মোৰ লগৰজনী এইডোখৰ এনেকৈ ফাটি গৈছিলে এতিয়া অৱশ্যে তেনেকুৱা মাৰ দিলেতো বহুত কিবাকিবি হৈ যাব তেতিয়া আমাৰ পিটিছিলে কিন্তু বৰ ভালো নহয় বাৰু আজিকালি ইমান বেছি মানে মাৰিবও নোৱাৰে আৰু মাৰিলেও মানে ভাল নহয় দিয়কচোন কিন্তু আমাৰ আগতে বহুত বেছি পিটিছিলে অঁ মই এতিয়া কৈছোঁ এইটো বস্তু একদম ক্ষীণ কৰি দিয়া ছাৰজনীকো পাঁচদিনা আকৌ ৰাখি পিন্ধি আছোঁ সেইকাৰণে যিহেতুকে স্কুলত পতাৰ এটা আমেজ আছে সেইকাৰণে মই ভাবিলোঁ ছোৱালীকো পিন্ধাই দিবলৈ দিওঁগৈ সিহঁতৰ দুটাকে কালিয়ে ফোন কৰি মিনাক্ষী বা কাৰণ দুধু মধু হৈ আছিলোঁ যে দুদিন ইয়াকৈ মানে ৰাখি পিন্ধাইছে অসমত কালিয়ে পিন্ধালে প্ৰায় সংখ্যক মানুহে তাৰপৰা তেওঁ ক'লে যে ৰাতি 9টা বজাৰ পৰা ৰাতিপুৱা পৰিছে ৰাতিপুৱালৈকে পৰিছে তুমি কেতিয়া পিন্ধা কিন্তু ৰাতি ৰাখি নিপিন্ধা সেয়েহে মই ৰাতিপুৱা যিমান পাৰো চেষ্টা কৰিলোঁ নহ'লে ছোৱালীজনী মোৰ নুঠে সেইকাৰণে মই ইমান আশা কৰা নাছিলোঁ পিন্ধাব পাৰিম বুলি আৰু সিহঁতৰো স্কুল আছে সিহঁতৰো স্কুল আগদিনাই বন্ধ দি দিছে মানে কালিয়ে বন্ধ দিছে সেইকাৰণে
প্ৰাইভেট স্কুল যাব লাগিব পাৰিম নে নোৱাৰিম বুলি ভাবি যেনিবা যাব পাৰিলোঁ ভাল লাগিলে ভিডিঅ' এটা কৰি ৰাখিলোঁ আপোনালোকৰ লগতে শ্বেয়াৰ কৰিম সেইটো চাব পিছত আমিতো একেলগে নাথাকোঁ ক'ত থাকিম কাইলৈ বা কি থাকিবা না বাকী যিকেইটা ভাইটি এদিন খবৰ নলয় সেইকেইটা ভাইটিলৈও ৰাখি বন্ধনৰ শুভেচ্ছা জনালোঁ দেৰিকৈ হ'লেও ভালে থাক তহঁত লগতে সিহঁতেও ভালে থাকক সকলো ভালে থাকক কুশলে থাকক যিহেতুকে নিজৰ দাদা নাই ভাইটি নাই খুব বেছি ভাল লাগে কাৰোবাৰ ককায়েকৰ শাসন ভাইটিৰ মৰম এইবিলাক আমাৰ আমি পোৱা নাই গতিকে যি কি নহওক আজি ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আশা কৰোঁ সেইফালৈকে চাইছে যিসকল সেইফালৈকে চাইছে তেওঁলোকক বহুত বহুত ধন্যবাদ অন্য এটা ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজলৈ পুনৰ আহিম আজিলৈ বাই বাই।